হয় শিৱসাগৰ জিলাৰ ডিমৌ উন্নয়ন খণ্ডৰ নিতাই পুখুৰী মৌজাত দিনক দিনে বৃদ্ধি পাইছে হাতী বন্য শস্তি আৰু মানুহৰ সংঘাত বন্যশস্তিৰ উপদ্ৰৱত আচলতে বাৰুকৈ জ্বলা কলা খাইছে ইয়াৰ নিতাইপুখী মৌজাৰ সৰ্বসাধাৰণ গাঁৱৰ ৰাইজে মই বৰ্তমান যি স্থানত আছোঁ এই স্থানতো হাতীয়ে বাৰুকৈ উপদ্ৰৱ চলাইছে আচলতে প্ৰতিদিনাই দীতা পুখুৰী মৌজাৰ কোনোবা নহয় কোনোবা এখন গাঁৱত আহি উপদ্ৰৱ চলাইছে মই দেখুৱাইছোঁ কেইটামান ইয়াত ঘৰ এইটোৱে হৈছে এই ঘৰখন এনেধৰণেই বহু ঘৰ মই মাত্ৰ এই এটা স্থানত দেখুৱাইছোঁ ইয়াৰ এইদৰেই বিভিন্ন স্থানত এই মৌজা এনেধৰণে হাতীয়ে মানুহৰ ঘৰ ভাঙি তহিলং কৰাৰ উপৰিও ইয়াত যিবিলাক আচলতে ধান যিহেতু বৰ্তমান ধান খেতিৰ সময় এই ধান খাই ভঁৰালৰ ধানো খাই তহিলং কৰিছে নষ্ট কৰি থৈ গৈছে মই এগৰাকী যুৱক আছে স্থানীয় কি ক'ব কোন কোন অঞ্চলত বৃদ্ধি পাইছে পদ নিতাই পানী দুটা মৌজাতে বিশেষকৈ নিতাইখুৰী মৌজাৰ গোহাঁইপুখী পঞ্চায়তত আটাইতকৈ বেছি হাতী উপদব চলিছে আৰু এই গুৱাহাটী পঞ্চায়তৰ বেতনী বাম লাচন গাঁও আহোম পথাৰ টেকেলাবাম হিলৈবাম আৰু লাই বিল বিভিন্ন স্থানত মানে হাতী উপদব কৰিছে এগৰাকী মহিলা আছে যিগৰাকীয়ে ইতিমধ্যে আপোনজনক হেৰুৱাইছে বন্য শক্তিৰ আক্ৰমণত কি কব এই কেনেকুৱা পৰিৱেশ পৰিৱেশ মানে যোৱা ৰাতি আহিছিলে তেওঁলোক দহটা বজাতে ঠিক আহিছে ঠিক দহটা বজাতে আহিছে তেওঁলোক মানে আমি মানে তেনেকুৱাতে গম পালোঁ নে আমাৰ নিজৰ দেউতাহঁতৰ ঘৰ ভাঙিছেনে ভাঙিলত তেতিয়া গম পালোঁ আমি ঘৰ ভাঙিছে বুলি এতিয়াই মানে আমি অলপ ওলাই বাহিৰলৈ গুচি গ'লোঁগৈ তাৰ পাছতে অলপ পাছতে আকৌ মানে ওচৰ একেবাৰে ওচৰে চাপিলেহি আৰু তেওঁ মানে ওলাই গৈছিলে নে আমাৰ নিজৰ শাহু মা হয় মোৰ নিজৰ মায়ে এতিয়া ওলাই গ'ল নে তেওঁ দৌৰিব নোৱাৰে চবেতো এতিয়া যাবলৈ বিচাৰিছে নিজৰ প্ৰাণৰ কাৰণে ভয়তে নিজে কেনেকৈ বাচোঁ সেইটোৱেতো হেৰি কৰিছেনে তেওঁ এতিয়া মানে আমি আমি চবে মানে হেৰি যাবলৈ বিচাৰিলো তেওঁ দৌৰিব নোৱাৰিলে নে যাব নোৱাৰিলে সেনেকুৱাতে মানে তেওঁ মানে তেওঁকে ধৰিলে গছকি মানে তেওঁকে মানে হেৰি কৰিলে আচলতে কোনো নিৰাপত্তা নোহোৱা হৈছে কি কব আচলতে মই জনাবলৈ হলে এই বন বিভাগটো আচলতে যিটো বন্য শাস্তি বিলাক বনলীয়া জন্তু জীৱ জন্তুবিলাক যেনেকে প্ৰটেকশ্যন দিবলৈ নিৰাপত্তা দিবলৈ তেনেকে ধৰণে দিব পৰা নাই সীমিত সংখ্যক এইটো এটা বিৰাট ডাঙৰ এৰিয়া আপুনি ব্ৰহ্মপুত্ৰৰ পৰা দিছামমুখলৈকে এটা বৃহৎ ডাঙৰ এৰিয়া ইয়াত বহুত বন্য শস্তি আছে আৰু তেওঁলোকক প্ৰটেকশ্যন দিবলৈ ল'লে আৰু ইয়াতে ডাঙৰ কথা এটা আগতে দিছিলে চৰকাৰে চ'লাৰ ছিষ্টেম কৰিছিলে কিন্তু সেই চ'লাৰবোৰ নষ্ট কৰিলে কিছুমান মানুহে আমাৰ মাজৰ মানুহেই নষ্ট কৰিছে এইটো সত্য কথা কিন্তু ফৰেষ্ট বিভাগৰ বন মানে ফৰেষ্ট বন বিভাগৰ মানুহে আহে যদিও প্ৰটেকশ্যনটো তেনেকৈ দিয়া পৰিলক্ষিত নহ'ল কালি